হাই নমস্কাৰ কি খবৰ বাৰু সকলোৰে খবৰ নিশ্চয় ভাল স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এক ভিডিঅ'লৈ বাজিছে এতিয়া ৰাতিপুৱা 4:30 আজি হৈছে সোমবাৰ আৰু ইমান ৰাতিপুৱা উঠাৰ কাৰণটো কি ভিডিঅ'টো শেষলৈ চালে গম পাব গতিকে চাই থাকক পুৱাৰ কাম ঘৰ সৰা ঘৰ মোচা সকলোৰে থাকে ময়ো ঠিক সেইদৰে ঘৰটো সাৰি লৈ একেলগে মুচি দিলোঁ যিহেতু বহুত বেছি কাম আছে দিনটোৰ কাৰণে এইখিনি সম্পূৰ্ণ কৰি মই মিষ্টাৰক থ'ব যাব লাগিব ষ্টেচনত তেওঁ 6:30 ট্ৰেইন আছে সেইকাৰণে কামখিনি যিমান পাৰোঁ জলদি জলদি কৰিবলৈ লৈছোঁ এটা কথা কিন্তু ৰাতিপুৱা যদি সোনকালে উঠা হয় তেতিয়াহ'লে কামবিলাক সম্পূৰ্ণ হয় এইকেইদিন শুলোঁ মানে কি বহুত দেৰিলৈ উঠোঁ স্কুল নাই কিন্তু আজিৰ পৰা আৰম্ভ হৈছে সেইকাৰণে আৰু ৰাতিপুৱা সোনকালে উঠিবই লাগিব তাতে আকৌ মিষ্টাৰো নাথাকে সিহঁতক থ'ব যাব লাগিব টিফিন নিয়া নাছিল কেৱল গৰম পানী লৈ যায় ফ্লাক্সত এইবাৰ বোলে টিফিন লৈ যাব সেইকাৰণে যোৱাকালি এটা ব্ৰেড লৈ আহিছিল ব্ৰেডত জেলি লগাই দিছোঁ ট্ৰেইনৰ পৰা নমাৰ আগতে এইখিনি খাব পাৰিব তেওঁ পৰা একবাৰৰ কাৰণে ৰাতিপুৱা মূৰটো একেলগে ধৰিছিলোঁ ভালদৰে খোৱাই নি তেনেকৈয়ে যাম চুলি তুলি নাগাথাকোঁ এতিয়া প্ৰায় 5:30 বাজিছে আৰু ট্ৰেইন আছে 6:30 গ'লগৈ এতিয়া মই আকৌ ঘৰলৈ বুলি ৰাওনা হওঁ একেবাৰে লগ পাম ঘৰত এতিয়া 6:30 বাজিছে ঘৰ আহি পায়ে জলদি জলদি কাম আছে মানে আজি চানভি আকৌ প্ৰথম স্কুলত আকৌ বুলি এইকাৰণে কৈছোঁ আগতে এখন স্কুলত গৈছিল কিন্তু এইবাৰ আকৌ দাদাকৰ স্কুলত যাব আৰু মায়ে মানে কয় আৰু নতুনকৈ স্কুলত গ'লে অকণমান প্ৰসাদ দিবৰ কাৰণে পায়স বনাবৰ কাৰণে আজিও তাৰে ব্যতিক্ৰম কৰা নাই মায়ে কোৱা মতে আজিও অকণমান চৰাই আৰু পায়স বনাইছোঁ পায়সখিনি ভাবিছিলোঁ আগবঢ়াই দিম ভগৱানৰ ওচৰত কিন্তু যিদৰে ভাবিছিলোঁ সেইদৰে নহ'ল আৰু এতিয়া ইহঁতক মাতোঁ মাতি উঠি প্ৰথমতে ৰণত থৈ আহোঁ ৰণৰ স্কুল সোনকালে তাক 7:30 থ'ব যাব লাগিব টিফিনটো মেইন বাচ্ছাৰ কি দিম কি নিদিম ৰাতি সুধি থৈছে মই কৈছোঁ দুইটাকে ব্ৰেড দিম বুলি ৰণক ব্ৰেড আৰু কেক দিলোঁ টিফিনটো ৰেডি কৰাৰ আগতেই মই শৰাইখন আগবঢ়াই দিলোঁ এতিয়া সি যাবলৈ ওলাইছে বেলেগকৈ ভাত বনাইছিলোঁ যদিও নাখালে পায়সে অকণমান খালে পায়স খালে ভাত নাখাওঁ দিয়কচোন তাক অলপমান খুৱাই দিলোঁ এতিয়া তাক মই থৈ আহোঁ আৰু অকণমান আমাৰ ভাৰতীয় দুই ঘৰত দিলোঁ আজি কোন যাবা দাদা স্কুলত যাবা না উঠা আরে হামু দিয়ে দেখো উঠা আহা মিছা চুচু দিছা না উঠি আহ গা ধুব লাগিব স্কুল যাব লাগিব মই দাদাক থৈয়ে আহিলোঁ
আছো সানভিক ড্রেস, এটা মই ড্রেসটো করাই লম, তারপর সানভিক দেখাই আছো কেনেকুয়া লাগিছে নতুন ড্রেস। সাম্বিক চৰণতত থব যাব লাগে, ৰণক থৈ আহিছিলোঁ মই 8:10-15 মানত, মই কৈ পাইছোঁ আৰু চৰণত গৈছিলোঁ। আকৌ এতিয়া তাইক থব যাম, চৰণত বাজিছে, একদম দূৰা দূৰি লাগিছে, আপুনি পাৰিলে সোনকালে যাব লাগিছিল, স্কুলৰ আগত বহুতখিনি যাম লাগে। সেইকাৰণে সংগীতাহঁতক মাত লগাব গৈছে প্ৰথম স্কুল যাবৰ কাৰণে, সংগীতা তাইক গৰমতে চকলেট এটা আৰু পইচাও দিছে। টিকটটো আজি দিয়া নাই নহয়, তোমাক স্কুলত দিবহে, যা আগবাঢ়ি যা। টিকট মানে হৈছে আই কাৰ্ড, দাদাকক আই কাৰ্ডখন লোৱা দেখে, সেইকাৰণে তাইকো আই কাৰ্ডখন লাগে। মোক সুধিছে মা মোক টিকটটো কেতিয়া দিব। স্কুলত গৈয়ে প্ৰথম দিনা খেলি মেলি হ'ল, মই সুধিলোঁ এল কে জি এৰ কোনটো ৰুম, কোনোবা এজনী ইউ কে জি ৰুমটো দেখাই দিলে, মই তাত বহাই থৈ আহিলোঁ। অৱশ্যে কথাটো মই স্কুল ছুটি হোৱাৰ পিছতহে গম পাইছোঁ, মোৰ সোধাতে ভুল হ'ল নে তেওঁলোকৰ শুনাতে ভুল হ'ল নাজানো। আৰু তাইক থৈ আকৌ ঘৰত যাব ওলাইছোঁ। এতিয়া ঘৰত যাওঁ, তাৰপিছত আকৌ এটা সঞ্চলটো তাইৰ ছুটি হ'ব, ৰণৰ এটা বন্ধুত একেলগে আহিম আৰু দুজনে একেলগে লৈ যাম, তেওঁলোক পাইছে একেবাৰে ঘৰত। গাড়ীখনৰো পুৱাৰ পৰা ছবাৰমান অহা যোৱা কৰি ভোক লাগিছে, অকণমান খোৱালোঁ আৰু লগতে মোৰতো ভোক লাগিছেই। ময়ো 4:30 বজাত উঠাৰ পৰাই এগিলাচ পানীৰেই কাম চলাই আছোঁ, এতিয়া একদম ভোকত থাকিব পৰা নাই আৰু লোভিয়া মুখ, আহোঁতে কিবা মানে খাওঁ লাগিল, সেইকাৰণে দুটা সজাই লৈ আহিলোঁ, এতিয়া সজা দুটাৰে আৰু পায়স চায়স কিবাকিবি লৈ পূৰা খাই দিওঁ আৰু। চাহ খাই উঠি ভাত বনালোঁ, কাপোৰ কেইখন ধুব আছে সেইখিনি ধুলোঁ আৰু এতিয়া আকৌ যাবলৈ ওলাইছোঁ আনিবৰ কাৰণে। আগত যে কৈছিলোঁ ক্লাছৰ খেলিমেলি হোৱা কথাটো, এতিয়া বুজি পালেনে? সানভিক ল'লোঁ, ৰণক ল'বৰ কাৰণে আৰু কিছু সময় আছে, প্ৰায় 15-20 মিনিটমান সময়, সেইকাৰণে তাইক অকণমান খেলিব দিলোঁ ইয়াতে। আবু নুমা
মুখখন চোৱাচোন ক'লা হৈ গ'ল কি হৈ আছে নাই ইচ ৰাম ধূলি ৰুমাখন ৰুমাখন নালাগে ইয়াতে দিয়া বাবু তুমি এটা বেলেগ সেইটো তাতে আছে অঁ দিয়া ব'লা টিফিন কি আছে নে আছে কিবা আহি ভাত পানী খাই দুয়োটাই টোপনি আজি বহু দিনৰ মূৰত মানে প্ৰায় এমাহ দুমাহ মানে হ'ল নেকি স্কুলৰ এক্সাম শেষ হোৱাৰ পিছত স্কুলত গৈছে দুয়োটাই সেইকাৰণে একদম টিফিনত লাল থাল বহুত বেছি ভাগৰুৱা হৈ গৈছে এনেদৰে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ আশা কৰোঁ ভাল পালে যদি লাইক কমেণ্ট কৰিব আৰু যদি কোনোবা নতুনকৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব আৰু সকলোৱে আশীৰ্বাদ কৰিব মোৰ যাতে ল'ৰা ছোৱালী দুয়োটাই ভাল হয় ভাল মানুহ হয় ধন্যবাদ ভিডিঅ'টো শেষলৈ চাওঁগৈ